Hello dear aspirants and welcome to the official channel of Ada 24/7 Northeast. Swagatam John Sokol Ada 24/7 Northeast official YouTube platform like with me Shubham sir, your English faculty here on this platform. আপোনালোকৰ GNM পৰীক্ষা লগতে B.Ed আৰু D.ELEd পৰীক্ষাৰ বাবে যি ইংৰাজী আপোনালোকৰ এই ক্লাছেছৰ সিৰিজটো এই সিৰিজটোত মই এতিয়ালৈকে আপোনালোকৰ লগত কেইবাটাও বিভিন্ন টপিকছৰ ওপৰত ক্লাছ আপোনালোকৰ লগত ডিসকাস কৰিছো আজিৰ এই সেশনটো হৈছে পাৰ্ট 2 of a session discussing grammar topics যত নেকি মই আপোনালোকৰ লগত গ্ৰামাৰৰ MCQs কিছু ডিসকাস কৰি দিও আৰু এই MCQs কেটাৰ লগত জড়িত কি ইজি টেকনিক্স বা ট্ৰিক্স আছে যোনটো আপুনি প্ৰেক্টিছত এপ্লাই কৰিব পাৰে এক্সামত এপ্লাই কৰিব পাৰে ইজিলি এই কোৱেশ্চনছ কেটা সলভ কৰিবলৈ কাৰেক্টলি এই কোৱেশ্চনছ কেটা সলভ কৰিবলৈ হেইবাবে এই ক্লাছেছৰ এই দুটা পাৰ্ট মই লৈ আহিছো আপোনালোকৰ বাবে পাৰ্ট 1 has already been conducted a few days prior আজি পাৰ্ট 2 হয় এই গ্ৰামাৰৰ ইজি টিপস এণ্ড ট্ৰিক্স এণ্ড টেকনিক্স সিৰিজটোৰ ক্লাছৰ ইয়াৰ লগতে vocabulary এনেকুৱা ধৰণৰ মই ক্লাसेছ লৈ আনি আছো আপোনালোকৰ বাবে এটা ক্লাছ অলৰেডি গৈছে vocabulary আপোনালোকৰ লগত strategies discuss কৰা there will be more classes related to vocabulary as well আজিৰ ক্লাছটো গ্ৰামাৰৰ কোৱেশ্চনছৰ লগত ৰিলেটেড সো বুলক ডিসকাস কৰো কোৱেশ্চনছবোৰ তাৰ মাজে মাজে মই কেইটামান vocabulary কোৱেশ্চনছ ডেফিনেটলি আপোনালোকৰ লগত আজিও ডিসকাস কৰি দিম যাতে আপোনালোকৰ ডেইলি প্ৰেক্টিছত থাকে গোটেইখিনি বস্তু সো বুলক সেশনটো স্টাৰ্ট কৰিছো স্টাৰ্ট কৰাৰ আগতে এবাৰ কৰিছো Ada 24/7 ৰ এপটোৰ বিষয়ে এই এপটোৰ লিংকটো আপোনালোকে ভিডিওটোৰ তলত ডেসক্ৰিপচন বক্সত পাই যাব আৰু এপটোৰ লিংকটো ক্লিক কৰি আপোনালোকে আমাৰ গোটেই ফ্ৰী ষ্টাডি মেটেৰিয়েল ৰিসোৰ্সেছ খিনি লাভ উঠাব পাৰে নিজৰ প্ৰিপাৰেচনৰ বাবে আৰু লগতে আপোনালোকে যদি Ada 24/7 ৰ কোৰ্সেছ মক টেষ্ট বা বুকস লব খুজে হেয়াও এপৰ মাধ্যমেৰে খুব সহজে জয়েন কৰিব পাৰিব লব পাৰিব অফলাইন কোৰ্সৰ বাবেও জয়েন কৰিব পাৰে আমাক সো question number 1 Aditi said I'm not invested in the project anymore এনেকৈ এটা বাক্য দিছে আৰু কৈছে choose the correct indirect form of the sentence so indirect form বুলি কোৱাৰ লগে লগে আমি বুজি পাও যে they are giving us a question of or a question related to the topic reported speech right reported speech or ক্ষেত্ৰত হে আমি এই direct indirect speech or concept to পাও so reported speech or question হয় reported speech or questionত আমি কেইটামান বস্তু বুজিব লগিয়া সো ইয়াতে কি টেকনিক আছে বা কি কনসেপ্ট আছে এই কোৱেশ্চনছবোৰ সলভ কৰিবলৈ হে বস্তুটো প্ৰথম বুজি লওক reported speech or question students there might be a tense change ঠিক আছে ধ্যান দি চাব এটা বস্তু মন কৰিব এটা বস্তু might be বুলি কৈছো তাৰ মানে হ'বও পাৰে নহবও পাৰে ভয়েস চেঞ্জৰ কোৱেশ্চনত হ'বনে ভয়েস চেঞ্জৰ কোৱেশ্চন যদি দিলে হেতেন ৰিপোৰ্টেড স্পিচৰ নিদি তেতিয়া কোনো ধৰণৰ টেন্স চেঞ্জ নহয় নো ম্যাটাৰ কেনেকৈ লিখিছে সেন্টেন্সটো কিন্তু ৰিপোৰ্টেড স্পিচৰ কোৱেশ্চনত টেন্স চেঞ্জ হ'ব পাৰে হ'বই যে হ'বই লাগিব তেনেকুৱা কথা নাই there might be ঠিক আছে so therefore understand here কেতিয়া হ'ব তেনেহলে এই might be বুলি যে কলো কেতিয়া হ'ব তেনেহলে টেন্স চেঞ্জ হ'ব যদি হে a reported speech to reporting verb to sorry a যোনটো reporting verb দিছে Aditi said Aditi কলে Aditi asked বুলি কলে কি হলো Aditi কিবা এটা খুধিলে হেনেকে কোৱাৰ নিচিনা হলো বদলি গল হৈ বস্তুটো Aditi stated Aditi এটা স্টেটমেন্ট দিছে তাৰ মানে এনেকুৱা কৈ আমি বেলেগ বেলেগ reporting verb পাও ইয়াতে generally said থাকে তাৰ next common টো হৈছে asked বুলি কয় কিন্তু যি কোনো বস্তু ইয়াত লিখিব পাৰি stated inquired right agreed এনেকে বেলেগ বেলেগ কে লিখিব পাৰি ইয়াতে সো ইয়াতে কথাটো হল ডিপেন্ডিং অন এই ৰিপোৰ্টিং ভাৰ্ব টু কোনটো টেন্সত আছে আমাৰ ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট স্পিচত আউতে এই পাৰ্টটোৰ টেন্স টু চেঞ্জ হ'বও পাৰে নহবও পাৰে সো ইয়াতে কেতিয়া টেন্স টু চেঞ্জ হ'ব যদি হে এই ৰিপোৰ্টিং ভাৰ্ব টু পাষ্ট টেন্সত থাকে মনত ৰাখিব only if and only if this reporting verb is in the past tense ঠিক আছে ৰিপোৰ্টিং ভাৰ্ব যদি পাষ্ট টেন্সত থাকে তেতিয়া হে আমাৰ ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট স্পিচলৈকে কনভাৰ্ট কৰি টেন্স চেঞ্জ হ'ব ইয়াতে পাষ্ট টেন্সত আছে নে সেড বুলি কৈছে সে বুলি তো কোৱা নাই যদি সে বুলি কলে হেতেন তেতিয়া এটো প্ৰেজেন্ট টেন্স হল হয় তেতিয়া চেঞ্জ নহল হেত যদি উইল সে বুলি কলে হেতেন Aditi উইল সে ফিউচাৰ টেন্স হৈ গল তেতিয়া এটো পাষ্ট টেন্সত নাই এনেকুৱা সিচুৱেচন বিলাকত আমাৰ টেন্স চেঞ্জ নহল হয় বাট এতিয়া টেন্স চেঞ্জ হ'ব লাগিব আৰু টেন্স চেঞ্জ হ'বলে হলে নেক্সট ফাৰ্স্ট বস্তুটো এটো বুজি পালে টেন্স চেঞ্জ কেতিয়া হ'ব নেক্সট বস্তুটো দিয়া বুজক যেহেতু কি ইয়াতে টেন্স চেঞ্জ কৰিব লাগিব আমি চাব লাগিল যে কোনটো টেন্সত লিখা আছে কথাখাৰ I am not invested in the project anymore I am not invested বুলি লিখিছে I am not invested মানে কি এটো প্ৰেজেন্ট টেন্সত আছে ৰাইট সিম্পল প্ৰেজেন্ট তাকো যদি স্পেসিফাই কৰিবলৈ যাও সিম্পল প্ৰেজেন্ট টেন্সত লিখিছে কথাখাৰ সিম্পল প্ৰেজেন্ট টেন্সত যেতিয়া কিবা এটা বস্তু থাকিব
reporting verb questions, reporting speech or questions of মনত ৰাখিব simple present tense টোক যদি আমি কনভাৰ্ট কৰিব লগিয়া হৈছে because the reporting verb is in the past tense so tense change কৰিব লগিয়া হল আমি simple present tense ৰ বস্তুটো সদায় simple past tense লৈকে কনভাৰ্ট কৰিম একদম সহজ হয় মনত ৰাখিবলৈ হা simple present tense that means transform হ'ব লগিয়া হলে simple past tense ত চেঞ্জ হৈ যাব ঠিক আছে সো ইয়াতে এতিয়া আমি চাব লাগিল যে simple past tense ত কোনটো দিয়া আছে যদি is not বুলি ক is বুলি কলে তো present tense হৈ গল had not invested ৰ কথা যদি আহি যায় ন had অহাৰ লগে লগে past perfect tense হৈ গল সো এটো লিখিব নোৱাৰো she do not এনেকে তো কোৱাটো এটো subject verb agreementতে ভুল হৈছে ন she do not invested do not কৈ পেলাই invested লিখিছো এটো তো sentence টো structurally ভুল সো এটো অপশন ভুল সো she was not invested এটো simple past tense ত আছে so therefore option 4 is the correct answer so etu question ot ami ki hikilu duta bostu number 1 reporting verb to jodi past tense ot thake tetia he amar narration or question ba reported speech or question ot tense to change koribo logia hoy jodi etu reporting verb to jodi amak simple present tense ba future tense odi ase kuno dhoroner tense change nahe second bostu juntu hikilu je simple present tense ot jodi dia ase kotha khar aru jodi amar reporting verb to past tense ot ase he karone ami tense to change koribo loga hoise tetia ami simple present tense ot dia kotha khar simple past tense ot convert korim bele kiba jodi option dia thake hekita eliminate korim clear so ei kita bostu prottekto question or logot moi ekuta concept apunak hikai di goi thakim ei bostu kita eta jodi monot rakhi goi thakibo pare ঠিক আছে ফোকাস কৰি যদি চাই ক্লাস টু আজি বহুত খিনি এনেকুৱা কনসেপ্ট শিকিব পাৰিব যোনটো আপোনাক এক্সামত খুব সহজ কৰি দিব কোৱেশ্চন সলভ কৰা Take a look at this question now. Class number 1 jodi saisile a simple tips and tricks jumkhini ma discuss kori asu grammar or etu part 2 hoy part 1 class 2 jodi saise jodi swan app series to go playlist to go sai lobo and save the playlist to your YouTube account jate putukke jetia time pai tetia playlist to khuli pelai putukke revise korilo pare bostubur part 1 ot moi koisilu enekwa questions bur rearrangement questions bur easily kene dhorone solve koribo pari easiest way to solve this to ensure যে আপোনাৰ কেতিয়াও ভুল নহয় আনসাৰটো সদায় যাতে একুৰেট আনসাৰ পায় সেই টেকনিকটো মনত আছে না যদি চাইছে ক্লাছটো যদি মনত আছে এপ্লাই কৰক ইয়াতে পটাপট আনসাৰটো উলিয়াওক আৰু যদি নেজানে তেনে মজিদা এটো সলভ কৰিম আজি খুব মন দি চাব দৰঠি ইংলিশৰ ক্লাছ প্ৰায় ৰেগুলাৰলি হৈ আছে ডেইলি নহলে আপোনাৰ মানডে ওয়েডনেসডে ফ্ৰাইডে ৰেগুলাৰলি হৈ আছে আপোনালোকক মাজত এটা দিন গ্যাপ দিয়া গৈছে যাতে বস্তুখিনি নিজে অলপ ডাইজেষ্ট কৰিব টাইম পায় ৰেগুলাৰ ক্লাसेस কৰাই দিম but আপোনালোকে ডাইজেষ্ট কৰিব নোৱাৰিব বস্তুবোৰ ইমান হেভি ৰেটত যদি যাও কাৰণ অকল ইংলিশ এটো নাই বেলেগ সাবজেক্টটো পঢ়িব লগিয়া আছে আপোনালোকে সো মই হি কাৰণে মানডে ওয়েডনেসডে ফ্ৰাইডে ৰাখিছো ক্লাছৰ স্কেডিউলটো একেটা দিনত আপোনালোকে যদি টাইম পাই আছে লাইভ জয়েন কৰিবলে ট্ৰাই টু জয়েন দ্য ক্লাसेस লাইভ যাতে জি ডাউটস থাকে জি কোৱেৰিজ থাকে লাইভ এট লিষ্ট ডিসকাস কৰিব পাৰে সো সি ইয়াতে আমি কি কৰিব লাগে এনেকুৱা কোৱেশ্চনস বিলাক ৰিঅ্যাৰেঞ্জমেন্টৰ কোৱেশ্চনস ন ৰিঅ্যাৰেঞ্জমেন্টৰ কোৱেশ্চন দিয়াৰ লগে লগে তিনিটা বস্তু ওপেনিং স্টেটমেন্টটো চাব কোনটো ওপেনিং স্টেটমেন্ট আকাৰে ইউজ কৰিব পাৰি ক্লোজিং স্টেটমেন্ট কোনটো হ'ব পাৰে কোনটো হ'ব নোৱাৰে চাব আৰু ফাইনাল বস্তু যোনটো মই পঢ়াইছিলো ম্যান্ডেটৰী পেয়াৰ এমপি বুলি কৈছো শৰ্ট ঠিক আছে তাৰ মানে বাধ্যতামূলক দুটা বাক্যাংশৰ জোৰা বনিব লাগিব তেনেকুৱা যদি পাই যাও that will help us so options কেটাক আমি এই বস্তু কেটাৰ বেসিছত এলিমিনেট কৰিম ওকে অপশনস প্ৰথমটা মানে আমি চাম যে ওপেনিং স্টেটমেন্ট কোনটো অপশনত কি দিয়া আছে অপশন নম্বৰ 1 ত সেন্টেন্স এস এটো দিয়া আছে ওপেনিং ইউজ কৰিবলৈ অপশন নম্বৰ 2 ত সেন্টেন্স পি দিয়া আছে ইউজ কৰিবলৈ ৰাইট সো এনেকৈ প্ৰত্যেকটো অপশনে আমাক বেলেগ বেলেগ ওপেনিং স্টেটমেন্ট দিছে দুটা অপশনে কৈছে এস আৰু পি বাকি দুটা কৈছে যে নাই সেন্টেন্স আর ৰ পৰা স্টাৰ্ট দিব পাৰি সেন্টেন্স আর ৰ পৰা যেহেতুকে দুটা অপশন দিয়া আছে ওপেনিং কৰিবলৈ মই এবাৰ চাই লো যে সেন্টেন্স আর টু ইউজ কৰিব পাৰি নে নোৱাৰি স্টাৰ্টিং অতে এট নাইট এন্ড ক্যাপচাৰ সো স্টাৰ্টিং অতে যদি এনেকে কথা এখাৰ স্টাৰ্ট হৈছে এট নাইট এন্ড ক্যাপচাৰ টাইনি অৰ্গানিজমছ কিহৰ কথা পাতি আছো একো আলু তালুৱে পোৱা নাই মই যে কোৰ পৰা কি আৰম্ভ হল এটো বাক্যটো ৰাইট সো দিস ইজ probably not a good sentence to begin the entire conversation or entire topic with বুজি পাইছে না যে এটো আৰম্ভণিতে সেন্টেন্স আর টু লিখাটো সেন্স নবনে ইয়াক কৰবাত মাজত লিখিলে সেন্স বনিব সাগে সো স্টাৰ্টিং অতে যে আর লিখিব দিছে এটো কাটক এই অপশন কেটাই ভুল বাকি পঢ়ি চাব দৰকাৰ নাই এস পি কিউ এস কি দিয়া আছে ৰাইট সো ওপেনিং স্টেটমেন্টৰ বেসিছত যে কোনটো কাৰেক্ট হ'ব পাৰে কোনটো কাৰেক্ট নহব মই অপশনটো এলিমিনেট কৰিলো দুটা অপশন এলিমিনেট কৰিব পাৰিলো এটোৰ বেসিছত আৰু পাৰি নেকি চাই ল সেন্টেন্স পি টু টো দিয়া আছে fish comma or other potential food item অলপমান এটো এবৰাপ্ট লগা নাই নে স্টাৰ্টিং টু হঠাৎ গাড়ীখন স্টাৰ্ট দিয়াৰ নিচিনা গাড়ীখন 1 নম্বৰ গিয়াৰ পৰা নহয় 2 নম্বৰ গিয়াৰ পৰা স্টাৰ্ট দিয়াৰ নিচিনা লাগিছে ৰাইট যে গাড়ীখন নিউট্ৰেলত স্টাৰ্ট দিয়া নাই একেবাৰে 1 নম্বৰ গিয়াৰত লগাই পেলাই স্টাৰ্ট দিছে জপিয়া দিয়াৰ নিচিনা লাগিছে গাড়ীখন সো देयरफॉर এটুতকে এস টু বেটাৰ হ'ব নেকি চাই লো যে সেন্টেন্স এছত কি আছে corals are predators and they extend yes make sense no যে টপিক এটা লৈছে যে corals ৰ কথা পাতিম corals কি হয় কি নহয়
corals are predators etu koi loisu tar pisot continue korsu this is the best opening statement out of them all so etu option eliminate koribo paru je etut keto etu enio dekha dekhi better so মই বাকি কেটা বস্তু লকে যাব দৰকাৰ নপৰিলে ওপেনিং স্টেটমেন্ট কেটা সাউতে মই আনসাৰ উলাই গল যে এটোই আনসাৰ হ'ব অপচন নম্বৰ 1 SRPQ বুজি পালে আৰু যদি বিশ্বাস হোৱা নাই এটো পঢ়ি চাওক SRPQ হিচাপে পঢ়ি চালে তো ভেৰিফাই কৰিলো পাৰো ন আমি যে এটা ফ্লো তেতিয়া ফ্লো পায় হা এই বছৰ মন ৰাখিব যদি আপোনাৰ আনসাৰটো কাৰেক্ট হৈছে আপুনি আনসাৰটোৰ মতে অপচনটোৰ মতে পঢ়ি চালে সিকোয়েন্সটো সদায় এটা ফ্লো এটা পাব ধুনিয়া ফ্লো এটা যেনেকে ইয়াতে চাওক corals are predators and they extend their tentacles at night and capture tiny organisms like zooplankton comma etu mon dibo zooplankton comma small fish right comma di goisu comma hoda eta sequence thake ebilaku clues hoy je comma jodi dia ase comma dia ase next aru korbat comma dia ase ni yat dia ase ta mane egita usore pazore thoka sentences hobo right so corals are predators and they extend their tentacles at night and capture tiny organisms like zooplankton comma small fish comma or other potential food item that happen to be floating by with stinging cells called nematocysts ঠিক আছে nematocysts all right so that is the answer এনেকে আমি easily solve koribo paru rearrangement or questions bilak নহলে যদি আপুনি এক্সামত বহি প্ৰত্যেকটো সেন্টেন্স পঢ়ি নিজৰ হিচাপত এৰেঞ্জ কৰি পেলাই সলভ কৰিব ট্ৰাই কৰি থাকে হল আৰু তেতিয়া টাইমও গৈ থাকিব আৰু ভুল আনসাৰ ওলোৱা চান্স বাঢ়ি যাব next number 3 remember that comma little sister তাৰ পিছত wait for a man to dash your honor and you'll wait forever ইয়াতে fill in the blank এটা দি দিছে আৰু কৈছে চাৰিটা শব্দ দিয়া আছে কোনটো কাৰেক্ট হ'ব কোৱা ঠিক আছে so what is the correct answer here এটো আমাৰ ইন্ডিয়াৰ মাইথোলজিৰ পৰা আহিছে এটো কথা ইন্ডিয়াৰ মাইথোলজিতে এটো বস্তু আছে so which is the correct answer here yes option 4 correct etu tar moi ko beleke bujai ni diu etu apnaloke nije janibo lage দ্রৌপদীক কৈছিলে এটো কথা মহাভাৰতত দ্রৌপদীৰ ব্ৰাদাৰে যে wait for a man to avenge your honor তাৰ মানে নিজৰ সম্মান নিজৰ আত্মসন্মানটো কোনবাই যদি আপোনাৰ আত্মসন্মানত যদি আঘাত দিছে আৰু আপুনি যদি আন এজন মানুহলে বাচ্চা আছে যে তেখেতে গৈ প্ৰতিশোধ লব মোৰ আত্মসন্মানত যি হানি হল হেতুৰ কাৰণে তেতিয়া হলে আপুনি চিৰকাল ৰখি থাকুতেই যাব তাৰ মানে নিজৰ আত্মসন্মানত যদি কোনবাই হানি কৰিছে আপুনি নিজে হেতুৰ আপুনি হেতুৰ নিজে আপুনি এক ধৰণে হেতুৰ এগেইনষ্টত অ্যাকশন লব লাগিব বা যদি আগতেয়াকে প্ৰতিৰোধ কৰিছে প্ৰতিৰোধ কৰিব লাগিব লুকলে বাচ্চাই এনেকুৱা সিচুৱেশনত ৰখি থাকি লাভ নহয় হেতু কথাই কয় সো ইয়াতে এভেঞ্জ কৰা কথা কৈছে কাৰণ তাৰ মানে আত্মসন্মান কিবা এটা হানি হৈছে ন আৰু হেতু বস্তু যদি প্ৰতিশোধ লব হেতুক এভেঞ্জ কৰা বুলি কয় ঠিক আছে আৰু লুক আপুনি নিজে আপোনাক কোনবাই কিবা এটা বেয়া কৰিলে আপুনি উল্টা ৰিঅ্যাকশন এটা দিছে এগেইনষ্ট দ্যাট হেতুক ৰিভেঞ্জ লোৱা বুলি কয় ঠিক আছে প্ৰতিশোধ লোৱা বুলি যে কয় কিন্তু আপোনাক কোনবাই কিবা এটা বেয়া কৰিলে আপুনি ডাইৰেক্টলি তেওঁক এগেইনষ্টত একো কৰা নাই আপোনাৰ হৈ আন এজনে তেখেতৰ এগেইনষ্টত অ্যাকশন লৈছে হেতুক এভেঞ্জ কৰা বুলি কয় ঠিক আছে আৰু ইয়াতে তো হেতু কথাই কৈছে ন যে আন এজন মানুহে তেখেতৰ কাৰণে যদি তেওঁৰ অনাৰটো যি দাগ আহিলে হেতুৰ এগেইনষ্টত যদি অ্যাকশন লয় তাৰ মানে এভেঞ্জ কৰে যদি ঠিক আছে সো দ্য ওয়ার্ড ইজ এভেঞ্জ হিয়াৰ ৰিভেঞ্জ আৰু এভেঞ্জৰ মাজত কনসেপ্টটো মনত ৰাখিব The culture was losing its meaning. Choose the correct passive form. Be careful now. First question to ami saisilu ki asile narration or question asile reported speech or this is a question of voice change. Correct passive form boli koise ta mane voice change or question. Right? Eta voice change or question mat etia narration or question to bujai thakote eta bostu koisilu je narration or question not tense change hobo. Right? There might be a tense change narration by reported speech or question but voice change or question moi ki koisilu there will not be any tense change ঠিক আছে এই বস্তুটো মনত ৰাখিব this is the major difference between narration based questions and voice change questions বহুতক কোৱেশ্চনটো দেখি একে যেন লাগে যে স্যাৰ ডিফাৰেন্সটো বুজি নাপাও ভয়েস আৰু নেৰেশনৰ মাজত এটা যদি কিবা এক্সামৰ কাৰণে বস্তু মনত ৰাখিব আছে ৰিগাৰ্ডিং ভয়েস এণ্ড নেৰেশন এই বস্তুটো মনত ৰাখক যে নেৰেশনৰ কোৱেশ্চনত টেন্স চেঞ্জ হোৱাৰ চান্স থাকে ভয়েস চেঞ্জৰ কোৱেশ্চনত কেতিয়াও টেন্স চেঞ্জ নহয় under no circumstances clear so the culture was losing its meaning so apuni moi dhorilusu apuni voice change or bikhoy eku na jane you know nothing about voice change
এটা বস্তুৱে যদি আপুনি এপ্লাই কৰি পেলাই সলভ কৰিব আছে কোৱেশ্চনটো উইদাউট নোইং এনিথিং এবাউট ভয়েস চেঞ্জ তেতিয়া হলে এই বস্তুটো শিকি থৈ দিয়ক এইটো বস্তু কৰিলে আপোনাৰ কাম ইজি হৈ যাব টেন্স টু চেক কৰক সেন্টেন্স টু টেন্স টু চেক কৰক 9 টাইমস আউট অফ 10 স্টুডেন্টস এক্সাম এটাত GNM B.Ed D.ELEd ৰ পৰীক্ষাত যেতিয়া ভয়েস চেঞ্জৰ কোৱেশ্চন দিয়ে ন অপশনস কেটা এনেকে দিব যে গুটেই কেটাৰ আপোনাৰ টেন্স টু বেলেগ বেলেগ থাকিব ঠিক আছে টেন্স টু বেলেগ দিয়া থাকিব 9 টাইমস আউট অফ 10 চেক কৰি লব আপুনি PYQ চাব পাৰে অলৰাইট সো ইয়াতে চাওক the culture was losing its meaning আপুনি যদি ভয়েস চেঞ্জৰ বিষয় বেলেগ একো নাজানে আপুনি যদি জাস্ট এটো চাই গম পায় যে এটো তো past continuous tenseত দিয়া আছে was লিখিছে past tenseৰ আৰু continuous tenseৰ ing ফৰ্মটো যোনটো ইউজ হয় সব continuous tenseতে হে ing ফৰ্মটো ইউজ কৰিছে তো তাৰ মানে past আৰু continuous দুইটাৰ লক্ষণ আছে সো তাৰ মানে past continuous tenseত দিয়া আছে এটো ৰাইট যদি এটো আইডেন্টিফাই কৰিব পাৰিছে আপুনি গম পাই যাব যে যেহেতুকে টেন্স চেঞ্জ নহয় so therefore আমাৰ অপশনটো এনেকৈ হ'ব লাগিব যোনটো past continuous tenseতেই আছে ৰাইট lost বুলি কৈ দিলে ডাইৰেক্টলি এটো সিম্পল past tense হৈ গল ৰাইট will lost বুলি কোৱাৰ লগে লগে এটো future tense or will আহি গল যোনটো আমাক দৰকাৰ নাই ইয়াতে আমাক past tense লাগে past continuous লাগে তাকো অকল was lost বুলি ক'লে এটো was lost simple past tense আমাক কি লাগে past continuous was being lost ing ফৰ্মটো লাগিব was being lost এতিয়া হে past continuous tense টো ইয়াতো আমি পাইছো সো তাৰ মানে অপশন নম্বৰ 1 টোৱে হ'ব আনসাৰ বাকি কেটাটো ভুল বুলি কাটা গলে কত কি কাটা গৈছে মই দেখাই দিছো বেলেগো চেক কৰনে টেন্স টু চেক কৰিছো অকল ঠিক সো ভয়েস চেঞ্জৰ কোৱেশ্চনত দিস ইজ দ্য সিম্পল ট্ৰিক because 9 times out of 10 মই কলো ন you will always get options of tense বোৰ বেলেগ বেলেগ দিয়া থাকিব সো আপুনি যদি টেন্স টু ম্যাচ কৰি দিছে আপোনাৰ আনসাৰ সলভ the culture was losing its meaning answer will be passive voice so the meaning of the culture was being lost clear next spelling check কৰিবলৈ দিছে spelling check কৰিব দিছে and ইয়াতে sentence এটাই sentence হে এটাকে চাৰিবাৰ বেলেগ বেলেগ ধৰণে লিখিছে আমি তেনেহলে ইয়াতে simple এটা বস্তু কৰিব পাৰো যেহেতুকে একেটা সেন্টেন্সকে বাৰে প্ৰতি লিখিছে আমি কোট স্পেলিং ডিফাৰেন্স আছে হেতু চেক কৰি লও flickered FLICK right ইয়াতে flickered FLIK ইয়াতে আকৌ এটো আকৌ লাইটস হা এটো তো দেখা দেখি ভুল ন লাইটস flickered বুলি তো নকনো পোহৰৰ কথা কৈছো লাইটৰ source of light so LITES lights লিখিলে নহব right so এটো কাটক মোবাইলৰ কথা কোৱা নাই তো লাইট ভাৰ্জন আছে বুলে প্ৰিমিয়াম ভাৰ্জন আছে বুলে right আল্ট্ৰা প্ৰো মডেল আছে বুলে so লাইটছৰ কথা পাতিছো LIGHT আছে লিখিব লাগিব ইয়াতে আকৌ flickered ৰ স্পেলিংটো FLIC so flickered ৰ স্পেলিংটো চেক কৰিলে আমি আনসাৰটো পাই যাম ন আৰু বেলেগ কৰবাত কিবা আছে নেকি নাই বাকি যোনটো এটো তো এনেও ভুল এটো তো কাটিলোই অপশন নম্বৰ 3 so flickered ৰ স্পেলিংটো কি হয় FLICK বুলিয়ে লিখে FLIC নিলিখে so এই দুটাও কাটক so option 1 এ correct ঠিক আছে flickered ৰ মিনিংটো কি সিকমিক কৰা বুলি যে কয় তৰাৰ ক্ষেত্ৰত টুইঙ্কল কৰা বুলি কয় লাইটৰ ক্ষেত্ৰত পোহৰ লাইটৰ সোৰ্স এটা যদি তেনেকে জলানুমা কৰি থাকে হেতু ফ্লিকাৰ কৰি থকা বুলি কয় স্টাৰ্সৰ ক্ষেত্ৰত পোহৰটো যে জলানুমা হোৱাৰ নিচিনা লাগে হেতু আমি ফ্লিকাৰ কৰা বুলি নকওঁ স্টাৰ্স আৰ ফ্লিকাৰিং বুলি নকওঁ স্টাৰ্স আৰ টুইঙ্কলিং ইন দ্য স্কাই কিন্তু এটা লাইট সোৰ্স স্ট্ৰীট লাইট এটা বুলে জলানুমা হৈ আছে হেতু আমি টুইঙ্কলিং বুলি নকওঁ লাইট ইজ টুইঙ্কলিং বুলি নকওঁ লাইট ইজ ফ্লিকাৰিং বুলি কোৱা হয় ক্লিয়াৰ আৰু তাৰ স্পেলিংটো এটো FLICK ঠিক আছে নেক্সট কেইটামান vocabulary questions পটাপট চাই লওক slap on the wrist বুলি ক'লে এই idiom টোৰ মিনিংটো কি সুধিছে so what is the answer বেলেগ ইয়াৰ পৰা চাব নে নিজে জানে এটো মিনিংটো কি slap on the wrist মানে কি হয় students অপচন নাথাকিলেও আনসাৰ দিব পাৰিব লাগে slap on the wrist এই দখৰক আমি wrist বুলি কওঁ মই যত ঘড়ীটো পিন্ধি আছো এতিয়া ৰাইট ইয়াতে যদি আপোনাক এসাত দিছো I am slapping you on the wrist তাৰ মানে কি তাৰ মানে এটা আপোনাক কি কৰি আছো এনেকে দম দিয়াৰ নিচিনা হৈছে বা এটা আপোনাক এটা সফট পানিশমেন্ট দিছো ৰাইট so slap on the wrist কেতিয়া কৰা হৰু লৰছলি কেতিয়াবা হৰু হুৰা উৎপাত কৰি থাকিলে কি কৰি আছো এনেকে কৰা হয় না তাৰ মানে তাক এনে লাহেকে খুধৰাই দিয়া হৈছে so তাৰ মানে it is not a strong criticism criticize someone strongly নহয় excitement ৰ কথা আহা নাই misunderstanding ৰ কথা আহা নাই it is a mild punishment yes right mild মানে সাধাৰণ বা mild মানে বহুত extreme excessive intense নহয় বস্তুটো ঠিক আছে so a mild punishment হৰু হুৰা এটা punishment clear next one sacrilege এই শব্দটোৰ synonym সুধিছে sacrilege বুলি ক'লে synonym কি ৰেগুলাৰ অলপমান vocabulary 4-5টা মান হলেও চাই থোৱা ভাল এই কাৰণে কেইটামান কোৱেশ্চন ৰাখিছো vocabulary চাই লওক sacrilege বুলি ক'লে কি হ'ব বাকি vocabulary specific vocabulary ক্লাছত তুমি বেছিকে vocabulary কৰামে জাস্ট কেইটামান প্ৰেক্টিস কৰি থক গ্ৰামাৰৰ মাজতে sacrilege বুলি যেতিয়া কোৱা হৈছে options are
modification, consecration, blasphemy and reverence সমাৰ্থক শব্দ সুধিছে sacrilege মানে কি জানেনে students কিবা ধাৰ্মিক জায়গা আছে বুলে আৰু ধাৰ্মিক জায়গাটোক বুলে আপুনি অন্যায় কৰিছে বা অপমান কৰিছে sacrilege কৰা বুলি কয় হেতুক ঠিক আছে it is an act of sacrilege all right so এই ধুবুৰীত যে shoot at side দি দিছে কিয় হেনাহন CMA কলে ন যে shoot at side দি দিছো আমি কিয় ইমান এক্সট্ৰিম মেজৰ কিয় ল'ব লগিয়া হৈছে মন্দিৰৰ আগত গৰুৰ মূৰ এটা কাটি থৈ দিছে এদিন নহয় দুদিন হ'ল so জিয়ে তাতে হেতু সিচুৱেশন নহক জুনে নকৰক জি কাৰণতে নকৰক it is an act যোনটোৱে ধাৰ্মিক স্থান এটাক অপমান কৰা হৈছে নহয় জানো so regardless of religion পৃথিৱীত যিমান ৰিলিজন আছে কোনবা বেলেগ কোনবা ৰিলিজনে হক জিয়ে হক out of all religions যি কোনো এটা ৰিলিজনকো যদি কোনোবা এজন মানুহে যদি অপমান কৰিছে আপুনি নিজে নিজৰ ধৰ্মটোকে বুলি অপমান কৰিছে হেতুকো sacrilege বুলি কয় ঠিক আছে so lots of you are going for reverence now I am asking you this question to ki my question is so what is the question ঠিক আছে so you tell me যে ইয়াতে question to কি সুধিছে synonym antonym question এটা বস্তু মই সদায় কি কও what is the one thing that I always ask you যে synonym antonym question মন দি চাব মই সদায় কও যে এই বস্তুটো চাব যে সুধিছে কি exactly right সমাৰ্থক শব্দ synonym similar meaning word যদি sacrilege or meaning to এটো হৈছে এটো meaning to যদি মই যোনটো বুজালো যে যদি sentence আকাৰে লিখিব খুইছে violation right violation or insult right of or towards violation of or insult towards a religious place or object etc that is the meaning of sacrilege so tene hole aneta শব্দত কি কম reverence মানে কি reverence মানে আপুনি যদি revere কৰিছে কাৰোবাক তাৰ মানে আপুনি খুব সম্মানেৰে চাইছে সেই বস্তুটো পুজিছে আপুনি revere কৰা বুলি যে কয় reverence হেতু শব্দৰ পৰা আহে ঠিক আছে আপুনি যোনটো বস্তু পুজিছে সেই বস্তুটোক আপুনি revere কৰিছে you have reverence towards that all right so that is not the answer হেতুটো antonym হৈ যাব consecration to antonym হৈ যাব consecration মানে কি এনে এজোপা গছ পৰি আছিল বুলে আপুনি দেখিলে ওইটোছন আহত গছ তলত আপুনি এটা শিৱলিংগ স্থাপন কৰি দিলে আপুনি হে গছল কনসিক্ৰেট কৰা বুলি কোৱা হ'ব যে সেই জায়গাটোক আজিৰ পৰা আপুনি এটা ধাৰ্মিক বা এটা পবিত্ৰ স্থান বুলি স্থাপিত কৰিলে হেতু কনসিক্ৰেশন কৰা বুলি কয় মনত থাকিব এতিয়া সো কনসিক্ৰেশন ৰেভাৰেন্স এবিলাক ইয়াৰে এন্টোনিম হৈ যাব আমাক লাগে ব্লাসফেমি তো হৈছে কিবা ৰিলিজিয়াস বস্তু বা ৰিলিজিয়াস স্থান এটা অপমান কৰা blasphemy sacrilege synonymous words clear next number 8 slick slick সমাৰ্থক শব্দ কি হ'ব slick slick পটাপট কক এটা আনসার আমি গ্রামার লৈকে উভতি যাব আছে ক্লাসটোত slippery new fractions novice slick বুলি কলে কি বুজিম slick বুলি কলে দুটা মিনিং হয় এটা তো হৈছে স্মুথ informal বা casual language কোৱা হয় যে he is quite slick তাৰ মানে he is quite smooth মানে কামবিলাক খুব স্মুথলি কৰে তেওঁ ঠিক আছে another word is যদি এটা বস্তু স্মুথ হয় তাৰ লগত আৰু কি word associate হয় slippery হ'ব পাৰে excessively smooth হৈ গলে এটা বস্তু বেছি স্মুথ হৈ গলে কি হ'ব slippery হৈ যাব ফ্লোৰখন বুলে মুছিছে কোনোবাই ইমানে ভালকে মুছিছে যে পিছল খাই পৰিব এটা মানুহ তাত গলে ৰাইট সো slippery would be the right word synonym যদি লাগে okay so answer is option 1 ঠিক আছে বাকি কেটা words তো জানে নিউ মানে নতুন fractions মানে ভাগ কৰা যেনেকৈ আমি লিখো 4 ভাগৰ 1 ভাগ বুলি যদি লিখো এটো এটা fraction হৈ গলে নাই right 1 quarter so that's a fraction মানে এটা হোল বস্তু এটা টুকুৰা যদি কৰো ভাগ ভাগ কৰো আৰু novice মানে beginner ঠিক আছে novice বা beginner বুলি কব পাৰে simple words ত rookie বুলি কব পাৰে ঠিক আছে amateur বুলি কব পাৰে আৰু কি কব পাৰি আপোনালোকে গেমিং ল্যাঙ্গুৱেজত যে কয় noob ঠিক আছে noob বুলি যে কয় এইবিলাক সব novice beginner rookie amateur বিলাকৰ লগত আহে আৰু এটা word আছে tyro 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 সব একে মিনিং আৰু এইবিলাক ঠিক আছে ক্লিয়াৰ নেক্সট ওয়ান laggard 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 সমাৰ্থক শব্দ লাগে সো কি হ'ব laggard বুলি কলে hustler prompt expeditious dawdling চাওক laggard অলপমান কিছুমান বস্তু
ডে টু ডে লাইফত যোনবোৰ শুনা পায় তাৰ লগত ব্ৰেইনটো খেলাব ট্ৰাই কৰিবচোন লেগ বুলি ৱৰ্ডটো শুনিছে কমসে কম লেগাৰ্ড শুনা নাই যদিও লেগ শব্দটো ডেফিনেটলি শুনিছে লেগ শব্দটো কেতিয়া ইউজ কৰে লেগ কৰা হেং কৰা এইবিলাক ৱৰ্ড যে শুনা পাই থাকে কম্পিউটাৰ ক্ষেত্ৰত শুনা পায় নে নাই এ লেগ মাৰি আছে এনেকে কয় নে নাই অসমীয়াতে ৰাইট হেং মাৰিছে লেগ মাৰিছে তাৰ মানে কি নেটটো স্লো হৈ গ'লে লেগ কৰি আছে ৰাইট তাৰ মানে স্পিডত হোৱা নাই বস্তুটো বা স্লো ডাউন হৈ গৈছে if someone is lagging behind তাৰ মানে কি বুজিছো তাৰ মানে বাকিবোৰ মানুহ যোনটো স্পিডত আগবাঢ়ি গৈছে তেওঁ হেতু স্পিডত আগবাঢ়ি যাব পৰা নাই তেওঁ পিছ পৰি ৰৈ গৈছে lagging behind so leg wordটোৰ পৰা লেগাৰ্ড শব্দটো ভাবি চাওকচোন এতিয়া লেগাৰ্ড বুলি ক'লে কি বুজিম যোনটো বস্তু আগবাঢ়িব পৰা নাই পিছ পৰি ৰৈ গৈছে সো তেনেকা বস্তু এটাক আমি হাসলাৰ বুলি কম জানো prompt বুলি কম জানো prompt মানে take prompt action বুলি যে কয় তাৰ মানে take quick action পটাপট action লক হাসলাৰ মানে কি যোনে খুব বিজি হৈ থাকে বহুত কাম একেলগে কৰি আছে হাসল কৰি থকা বুলি যে কয় হাসল কালচাৰ ৰাইট expeditious যোনে expedition এটা হাতত লৈছে মই এই expeditionটোত আগবাঢ়ি যাম তাৰ মানে কি তাৰ মানে action লবলৈ আগবাঢ়ি আছে expeditious মানুহ so these are not words that you would use as synonyms for laggard no তো obviously এটাই অপচন থাকি গল dawdling that is the answer clear কাৰণ বাকি গুটেই কেইটা antonym হয় dawdling মানে কি যোনে ভেবা লাগি ৰৈ চাই আছে dawdling someone who is dawdling around তাৰ মানে they are just lazy they are not taking any action ঠিক আছে so that will be the correct answer clear a specialist of kidney কি বুলি কব kidney specialist কি কম এটা শব্দত মই কৈছিলো ন in the previous vocabulary class মই এটা বস্তু কৈছিলো যে collective nouns তাৰ বাহিৰে professions এইবিলাক বস্তু কৈছিলো নাই right professions and professionals এইবিলাক চাব কৈছিলো নাই medical scientific terms medical scientific fields right professionals of the medical and scientific fields এইবিলাকৰ questions আহি যায় one wordত so specialist of kidney হলে কি বুলি কও মনত ৰাখিব the word nephro is related to specialist of kidney so nephrologist বুলি কোৱা হয় হস্পিটালত যদি আপুনি কেতিয়াবা যাব লগিয়া হয় ভগৱান নকৰক কিডনিৰ বেমাৰৰ কাৰণে বা কাৰবাৰ চিনাকিৰ বোলে কিডনিৰ বেমাৰ আছে আপুনি বোলে হস্পিটাল গৈ খবৰ কৰিব লাগিছে কাক বিচাৰি যাব pathologist obstetrician primatologist বিচাৰি যাব নেকি no you will go to the nephrologist clear a person who is indifferent to pain and pleasures of life indifferent মানে কি ভাল হলেও তাৰ মতলব নাই বেয়া হলেও তাৰ মতলব নাই ঠিক আছে does not bother either way ভাল হক বেয়া হক so a person who is indifferent to pain and pleasures of life তাৰ মানে তাৰ লাইফটোত ফুৰ্তিতে আছে বা নাইবা হি লাইফটোত তাৰ দুখ দৰ্দ পীড়া চলি আছে ঠিক আছে তাৰ কোনো মতলব নাই হি নিউট্ৰেলত থাকে তাৰ মানে হি খুব ফুৰ্তিৰ টাইমত হি উৰিব নধৰে আৰু খুব বেয়া দিনতো হি দুখত ডুবি যাব নধৰে হি একদম মাজৰ লাইনটোত থাকে নিউট্ৰেল হেনেকুৱা মানুহ কি বুলি কোৱা হয় vagabond stoic recluse amateur কি হ'ব vagabond মানে কি vagabond মানে যোনে ঘুৰি ফুৰে vagabond a rover rover ঠিক আছে বেছিয়ে যাযাবৰী তাৰ মানে ঘৰ ঠিকনা একো নাই কোত ঘুৰি ফুৰিছে কাৰ লগত ঘুৰি ফুৰিছে তাৰ আজি ওত কালি তত তেনেকে একো ঠিকনা নাই হেতু vagabond বুলি কোৱা হয় ঠিক আছে rover wanderer এই words বিলাক ইয়াৰ লগত এসোসিয়েট কৰিব পাৰে ঠিক আছে amateur বুলি কলে অলপ আগতে বুজালো অলপ আগতে লিখি দিছিলো amateur tyro beginner novice rookie এবিলাক যোনে জাস্ট কিবা এটা কাম স্টার্ট দিছে বা বেছি ইন্টারেস্ট আছে বস্তুত বা বেছি এক্সপার্টিজ নাই বহুত প্রফেশনাল লেভেলৰ এক্সপার্টিজ নাই recluse মানে an introvert যোনে বেছি মানুহৰ লগত ঘুলমিল কৰি ভাল নাপায় ঠিক আছে introvert অলপ নিজৰ ভাগত নিজে অকলে আইসোলেট হৈ থাকি ভাল পায় recluse বুলি ক সো আনসার ইজ stoic যোনজন মানুহ নিউট্ৰেল থাকে সদায় এজন মানুহ stoic বুলি কোৱা হয় আৰু হেতু ফিলসফি আছে stoicism বুলি so that is the answer here clear now let's come back to our grammar questions again we won an unprecedented pardon from dash president 𝐂𝐚𝐥𝐵 and 𝐂𝐚𝐥𝐷 was freed fill in the blank or question hoy students so mcq options keta sauk then at time those later yate eta option ami directly eliminate koribo paru no je এজন প্ৰেসিডেন্টৰ কথা কৈছে প্ৰেসিডেন্ট কি নামটো কি 𝐂𝐚𝐥𝐵 প্ৰেসিডেন্ট 𝐂𝐚𝐥𝐵 ৰাইট সো প্ৰেসিডেন্ট 𝐂𝐚𝐥𝐵 এজন মানুহ হয় সিঙ্গুলার তো ইয়াতে মই দোজ বুলি এটো লিখিব পাৰো নেকি দোজ এই অ্যাডজেক্টিভটো লিখিব পাৰো ডেমনস্ট্ৰেটিভ অ্যাডজেক্টিভ দোজ দিস দোজ এবিলা কি হয় ডেমনস্ট্ৰেটিভ অ্যাডজেক্টিভ বুলি কয় এবিলাকক this that these those right এগিলা কি হয় these are demonstrative adjectives তাৰ মানে ডেমো
ডেমো কৰে ইহঁতে বা ডেমনস্ট্ৰেট কৰে যে এইটো সেইটো এইকেইটা সেইকেইটা আপোনাক যদি মই ডেমনস্ট্ৰেট কৰিবলৈ কোনটো কথা কৈ আছো এইকেইটা ৱৰ্ড যদি মই ডেমনস্ট্ৰেট কৰিব পাৰো ঠিক আছে এইবিলাক শব্দৰ ভিতৰত কোনটো কথা কৈছো মই কেনেকৈ বুজাম আপোনাক এনেকৈ কম ন দিছ ৱৰ্ড তেতিয়া আপুনি বুজিব যে এই শব্দটোৰ কথা কৈ আছো these options তাৰমানে এইকেইটা অপচনছৰ কথা কৈ আছো সো এনেকৈ পইণ্ট কৰিব যে পাৰিছো ৱৰ্ড কেইটা ইউজ কৰি সেইকাৰণে ডেমনস্ট্ৰেটিভ এডজেক্টিভ বুলি কয় বাট এইকেইটাটো আমি প্লুৰেলৰ কাৰণে ইউজ কৰো দিছ দোজ সো ইয়াতে সিঙ্গুলাৰ এজন মানুহৰ কাৰণে দোজ এনেও লিখিব ন এইটো কাটক এটা কব কি হৈছে we won এতিয়া নেক্সট বস্তুটো চাওক টেন্স টো চাওক কি কৈছে we won তাৰমানে এইটো past টাইমৰ কথা কৈছে past yes or no past tense yes so যদি past tenseৰ কথা কৈ আছে we won an unprecedented pardon তাৰমানে unprecedented শব্দটোৰ মিনিংটো কি vocabularyটো জানিব লাগে unprecedented মানে আগতে কেতিয়াও এনেকুৱা হোৱা নাছিলে this is the first time something like this is happening এইটো আগতে কেতিয়াও হোৱা এক্সাম্পল নাই হিষ্ট্ৰীত unprecedented তাৰমানে এইটো বস্তু ইয়াৰ আগতে কেতিয়াও ইয়াৰ এক্সাম্পল নাই হিষ্ট্ৰীতে নাই pardon মানে কি ক্ষমা আপোনাৰ কিবা এটা ভুল এটা মই হ'ব দে ভুল হৈছে একো নাই এৰি দিছো হেতু pardon কৰা বুলি কয় ঠিক আছে so unprecedented pardon from কোনে দিছে pardon to president 𝐂𝐚𝐥𝐥 and Gulnaz এই Gulnaz বলা মানুহজনক তাৰ পিছত ৰেহাই দিয়া হৈছিল ফ্ৰী কৰি দিয়া হৈছিল Gulnaz was freed again this is also in the past tense freed so তাৰমানে মই বুজিছো গুটেই কথাটো পাষ্টৰ কথা কৈ আছে তাৰমানে পাষ্টৰ কথা যদি কব খুইছে ইয়াতে যোনটো ৱৰ্ড লিখিছে হেতু তাৰমানে এইবিলাক যে অপচন আছে then at time later এটোটো নহয় those এইকেইটাৰ ভিতৰত কোনটো হ'ব at time later later মানে তো পিছত আহিব লগিয়া টাইমটো ন ঠিক আছে আপোনাক যদি মই এনেকৈ কওঁ I will আপুনি মোক কিবা এটা খুদিছে মই কৈছো I will give you the answer later right now I'm busy তাৰমানে পিছত মই আপোনাক কৈ আছো এতিয়া মই ব্যস্ত হৈছো তাৰমানে কি later বুলি কোৱাৰ লগে লগে ফিউচাৰৰ কথা কলো যে ফিউচাৰত মই জনাম সো later to the future কাৰণে ইউজ হয় আমাক লাগে পাষ্টৰ কথা এটা আমি পাষ্টৰ কথা পাতিছো past tense ৰ word লাগে at time আৰু then এই দুটাৰ কিবা এটা হ'ব এতিয়া এটা বস্তু চাওক আগৰ প্ৰেসিডেন্ট এজন বুলি ক'ব খুজিছো তাৰমানে তেওঁ আগৰ প্ৰেসিডেন্ট আছিল আজিৰ দিনত চাগে প্ৰেসিডেন্টজন কোনবা বেলেগ এও প্ৰেসিডেন্ট থকা টাইমত এবাৰ এনেকৈ হৈছিল তেওঁ এটা পাৰ্ডন বা ক্ষমা এটা দিছিলে কাৰবাক সো মই এটো ক'বলৈ হলে at time প্ৰেসিডেন্ট বুলি নকও ইংলিশত তেনেকুৱা সিচুৱেশনত then প্ৰেসিডেন্ট বুলি কয় then prime minister then president then chief minister hey time to যোনটো টাইমৰ কথা পাতি আছো এই সেন্টেন্সটো বুজি পালে সো ইয়াতে আনসাৰটো হ'ব then মনত ৰাখিব এনেকুৱা সিচুৱেশনত আমি then president then prime minister তেনেকৈ কও কিয় কাৰণ যোনটো টাইমৰ কথা পাতি আছো then বুলি কই then বুলি যেটা কৈছো হে আগৰ টাইমটোৰ কথা তাৰমানে আমি হে আগৰ টাইমটোৰে কথা পাতি আছো বাকি গুটেই সেন্টেন্সটো হয়নে নহয় হে পিৰিয়ড অফ টাইমটোৰে কথা পাতি আছো ক্লিয়াৰ Next, fashion is not something that exists in dresses only. Sentence improvement is one of the important grammar topics you should be practicing. কাৰণ এইটো আপোনাৰ কোৱেশ্চনত এনেকুৱা কোৱেশ্চন আহিলেও হেল্প কৰিব সলভ কৰাত obviously আৰু লগতে এই সেন্টেন্স ইমপ্ৰুভমেন্ট আৰু এৰৰ ডিটেকচন এই দুটা এনেকুৱা টপিক হয় ষ্টুডেন্টস গ্ৰামাৰ এমসিকিউজৰ যোনটো আপোনাক ফোৰ্স কৰি দিব গ্ৰামাৰৰ গুটেই কনসেপ্টছবোৰ এপ্লাই কৰিবলৈ কোৱেশ্চনটো সলভ কৰোতে আৰু হেতু তাৰ মানে আপোনাৰ গ্ৰামাৰ কনসেপ্টখিনি ক্লিয়াৰ কৰি ল'বলৈ এটা খুব ভাল প্ৰেক্টিস type of questions hoye gita for practice thik ase so concept thikar logote moi suggest koru hoda students o grammar karone error detection aru sentence improvement questions mcqs practice kora kotha to so take a look at this sentence improvement question hoy improve the underline part buli koise kuntu part underline moi dekhai di asu ei dohor thik ase this is the part you should be focusing on right now so fashion is not something that exists in dresses only that exists in nilihi which exist on that exist of that existing at এই গিটাৰ ভিতৰত কোনবা এটা এই তিনটা শব্দৰ হলনি এই গিটাক অটৰাই দি ইয়াৰে কোনবা এটা অপচন বহাই দিব পাৰো নেকি যোনটো দি আমাৰ সেন্টেন্সটো আৰু অলপ ইমপ্ৰুভ হৈ যাব উন্নত হৈ যাব আৰু যদি নালাগে এনেকৈ যদি ঠিক আছে বুলি ভাবিছে তে নো ইমপ্ৰুভমেন্ট বুলি এটা অপচন দিয়া আছে ঠিক আছে কোৱেশ্চনটো বুজি পাইছে ন যে তাৰমানে এইগিটা ওয়াৰ্ডস অটৰাই দি that exists in নিলিখি এটো যদি ব্ল্যাঙ্ক কৰি দিও তাৰ পিছত যদি মই ইয়াৰে কোনবা এটা অপচনৰ চয়েসটো ঢালি দিও যে fashion is not something say for example option 2 লিখিব বিচাৰিছো fashion is not something which exists on dresses only এনেকৈ লিখিম তেতিয়া বুজি পালে so which is the correct answer many of you are going with option number 2 Priyadarshini is the only one who has given the correct answer so far no improvement ইয়াতে কি নো ইমপ্ৰুভ কৰিব ইয়াতে একো ইমপ্ৰুভ কৰিবলগিয়া নাই ফ্যাশন এটা নন লিভিং বস্তু এটা কনসেপ্ট হয় ফ্যাশন ইজ আ কনসেপ্ট ঠিক আছে আমি নিজে হিউম্যান যে বনাই লৈছো ফ্যাশন বলে এটা কনসেপ্ট সিংহ বাঘ
কাউৰী মেকুৰী এবিলাকৰ কিবা ফ্যাশন বোলা কনসেপ্ট আছে নেকি হিহঁতে ৰাতিপুৱা কি হার পাই পেলাই ভাবে নেকি আজি কোনজোৰ কাপোৰ পিন্ধি ওলাই যাম নকৰে আমি ভাবো right it is a concept that we humans have conjured up so fashion to এটা non living এটা subjective topic বা concept হয় এনেকুৱা বস্তুবিলাক আমি that বুলি ৰেফাৰ কৰো ঠিক আছে understand এনেকুৱা বস্তুবিলাক আমি which বুলি generally ৰেফাৰ নকৰো আৰু which exist on বুলি তো আৰু ক'ব নোৱাৰো যে ড্ৰেছেছৰ ক্ষেত্ৰতে অকল সীমিত নহয় তাৰ মানে এটো ক'ব খুইছে ফ্যাশন বস্তুটো অকল কাপোৰ কি পৰিধান কৰিছে হেতুতে সীমিত নহয় সো সীমা এটাৰ কথা কৈছো সীমিত সো ইন ওয়ার্ডটো ইউজ কৰিম ন বাউন্ড ইট ইজ নট বাউন্ড within dresses only understood so which exist on ক'ব নাযাও that exist off ক'ব নাযাও existing at ক'ব নাযাও এই preposition কেটা ভুল হৈ আছে তাৰ মানে মেইনলি on off at clear so no improve এনেকে ঠিক আছে that exists in dresses only আৰু চাওক fashion এটো বস্তু চাব আপোনালোকে এটো বস্তু মন কৰক ইয়াতে গুটেকেটা অপচন exist লিখিছে existing at to এনেও ভুল exist লিখিছে এই দুটাত ইয়াতে টপিক টু কি সাবজেক্ট টু কি ফ্যাশন আৰু সাবজেক্ট টু যদি আমাৰ থাৰ্ড পারসন সিঙ্গুলার হয় আমাৰ ভার্ব টু কি সিঙ্গুলার হ'ব না লাগিব exist টু তো ভার্ব হয় ন ইয়াতে রাইট সো আমাৰ এই ভার্ব টু তো সিঙ্গুলার হ'ব লাগিব এই কনসেপ্ট তো জানে সাগে যদি নাজানে হিকি লক ভার্বছৰ ক্ষেত্ৰত s form বা es form যোনটো থাকে exist আৰু exists এই দুটাৰ ভিতৰত এইটোকে সিঙ্গুলাৰ লগত ইউজ কৰে যত s বা es টো আছে বুজি পাইছে এইটো মনত ৰাখিব ফ্যাশনটো যেহেতুকে থাৰ্ড পারসন সিঙ্গুলার কনসেপ্ট হয় ন ইয়াৰ লগত মই exists হে লিখিব পাৰো exist লিখিব কেতিয়াও নোৱাৰো এইটো কেনেকে মনত ৰাখিব পাৰে ন সিম্পল এক্সাম্পল এটা দি মনত ৰাখিব পাৰে he go বুলি কেতিয়াও নকয় আপুনি আপুনি ক'ব he goes to school বুলি ক'ব he go to school বুলি কেতিয়াও নকয় ন সো এই বস্তু মন ৰাখিব যে এই es বা s form of the verb যে আমি সিঙ্গুলার টপিক এটা থার্ড পারসন সিঙ্গুলার লগত স্পেশালি মন ৰাখিব থার্ড পারসন সিঙ্গুলার যেতিয়া হয় থার্ড পারসন সিঙ্গুলার লগত সদায় এই ভার্বটোৰ s বা es form যোনটো থাকে হেতুহে ইউজ হ'ব এনেকুৱা যদি অপচন দেখা পাইছে ফ্যাশন লিখা আছে থার্ড পারসন সিঙ্গুলার সাবজেক্ট কিন্তু এক্সিস্ট লিখিছে সেই অপচনটোৱে ভুল তাৰ মানে এনেও ক্লিয়াৰ সো কিপ দিস থিংস ইন মাইন্ড ওকে I hope যিমানবোৰ বস্তু মই ডিসকাস কৰি গৈছো কোৱেশ্চন কেটা যিমানবোৰ মই কোনটো কনসেপ্ট এপ্লাই কৰিলে অপচনটো এলিমিনেট কৰি আপুনি আনসাৰটো উলিয়াই পৰে কৈ গৈ আছো একেটা যাতে মনত ৰাখে এক্সামত মই গ্যাৰান্টি দিছো আপোনাক এই কনসেপ্ট কেটাই এপ্লাই কৰি আপুনি সলভ কৰিব পাৰিব আৰু এই কনসেপ্ট কেটা যদি নাজানে বা যদি কেতিয়াও নুসুৱাগে গুছি গল এক্সামত বহিবলে কিছুমান একদম ইজিলি সলভ কৰিব পৰা কোৱেশ্চনটো আপোনাৰ গণ্ডগোল লাগি থাকিব Idiom and phrasal এটা কোয়েশ্চন আছে shot in the dark কি হ'ব একদম সিম্পল একদম বেসিক লজিক তো লগাওক shot in the dark তাৰ মানে কি এন্ধাৰত আপুনি বুলে নিশানা এটা লগাব লগিয়া হৈছে shot এটা লব লগিয়া হৈছে বন্দুকেৰে হক এৰো এটাই হক ৰাইট বা এনে কিবা দলিয়াইছে বুলে এন্ধাৰত টাৰ্গেটত মিট কৰাব ট্ৰাই কৰিছে এন্ধাৰত পাৰিব জানো এন্ধাৰত নোৱাৰে তাৰ মানে এন্ধাৰত যদি কৰিছে আপুনি তাৰ মানে আপুনি গম নাপায় হেতু গৈ টাৰ্গেটত পৰিব নে নাই সো তাৰ মানে কি shot in the dark মানে কি আপুনি যদি এনেকুৱা কিবা এটা ডিসিশন লৈছে এনেকুৱা এটা কিবা সিদ্ধান্ত লৈছে যে হেতু সিদ্ধান্ত লোৱাৰ পিছত কি পৰিণতি হ'ব হেতুৰ বিষয়ে আপোনাৰ একো তদ্ভত নাই আপুনি একো নাজানে তাৰ মানে you are doing things at random right you are doing things randomly right you do not know যে হেতুৰ আউটকাম কি হ'ব ৰিজাল্ট কি ওলাব হেতুৰ আপুনি এতিয়া লাগি শিওর নহয় right so that is the answer clear simple হয় ন take a look at this question now rearrangement question মই একো নকয় এটো কোৱেশ্চনত জি কব আছিল মই অলৰেডি প্ৰিভিয়াস কোৱেশ্চনস কেটাত কলো এটো নিজ মগজেৰে কেনেকে সলভ কৰে কৰকচোন নিজ মগজেৰে shortest amount of time with proper accuracy কেনেকে সলভ কৰে কৰক আৰু মোক আনসাৰটো কক Many going with option 2. Manya, Kalpana, Arpana, Jharna going with 4. Arpana going with 4 again. Okay. Manya 4. All right. 4 सही है. अच्छा ज़्यादातर लोग 4 पहले कुछ और बोल भी रहे थे तो 4 पे आ गए सब लोग. देखते हैं. 4. यार simple এটা বস্তু চাওক. The government wants. এই ডখৰ যে লিখিছে ইয়াৰ পিছত next ক'ত যাব পাৰো? Wants what? কি বিচাৰিছে গভৰ্ণমেণ্টে?
Government wants to focus more on edible oils. এনেকে ক'ব পাৰো wants to focus more on this. Government এই বস্তুটো বেছি ফোকাস কৰিব খুজিছে। তাতকেনো বেলেগ কিবা অপচন আছে নেকি? বেটাৰ অপচন কিবা আছে? নাই ন? সো এছ ৰ পিছত পি লিখাটো mandatory pair নহয় জানো? That you have to go to P after you have written sentence S. So S আৰু P ক'ত আছে? ইয়াতেতো নাই, এইটো অপচন ভুল। ইয়াতেতো নাই, উলুটা হৈ আছে, এইটো ভুল। So হয় এইটো নহলে এইটো অপচন হ'ব, ৰাইট? আৰু ইয়াতে এটা বস্তু চাব পাৰো যে আৰ ষ্টেটমেন্টটো ষ্টাৰ্টিংত দিয়া আছে, এইটো লিখিব পাৰে নেকি ষ্টাৰ্টিংত? ডেট অফ বুলি ষ্টাৰ্ট দিয়ে নেকি সেন্টেন্স এটা? নিদিয়ে। সো এইটোও ভুল, ওপেনিং ষ্টেটমেন্টটো গড়বড় হৈ আছে। সো থাকিল কি? এটাই অপচন থাকিল, দ্যাটস ইট। বেলেগ একো চাব দৰকাৰ নাই। ওপেনিং ষ্টেটমেন্ট এইটো হ'ব নোৱাৰে, সেন্টেন্স আৰ। সো এইটো অপচন কাটিছো আৰু এছ আৰু পি আমাক লাগে যেনি তেনি। সো এছ আৰু পি নথকা অপচন দুটা কাটি দিছো। সো এটা অপচন থাকি গ'ল কিউ আৰ এছ পি। ক্লিয়াৰ? The MSP for wheat is up by 2%, while that of rapeseed mustard is up by 8.6%, perhaps indicating that the government wants to focus more on edible oils or oilseeds than on wheat. Simple pura flow ase, that means the sentence is correct, option is correct. Next. Illusions are usually related with dash processes. Ki likhim yate? Illusions are usually related with dash processes. Illusion মানে কি? মায়া, ৰাইট? মায়া বৃত্তি হোৱা বুলি যে কয়, illusion. Illusions are usually related with কিহৰ লগত জড়িত? কেনেকুৱা processes, কেনেকুৱা পদ্ধতিবিলাকৰ লগত জড়িত? Oratory, visual, digital, audio. এইটো fill in the blank question হয়, ঠিকে, কিন্তু এইটো আসলে গ্ৰামাৰতকৈ বেছি অকণমান vocabulary based হে হয় বস্তুটো, ৰাইট? কাৰণ আপুনি কাৰেক্ট ৱৰ্ডটো এপ্লাই কৰিব জানিব লাগিব যে শব্দকেইটাৰ অৰ্থটো কি আৰু এইটো সিচুৱেশ্যনত কোনটো word correctly apply কৰাটো দৰকাৰ ইয়াতে। Yes, DJ Bora 1, Jharna going with 2, Baharuddin কি খবৰ? Option 2, Pahi 1, Arpana 2, 1 আৰু 2 ৰ মাজত আনসাৰ্স বিলাক কিয় আহি আছে? সবে 2 কো পাৰে নে? Yes, Gautam, Ankur, Anushmita, Manya, Aryan, correct. 2 is the correct answer. See, ইয়াতে এটা বস্তু বুঝক, this is the correct answer, হা? Oratory নহয়, কিয় নহয় বুজি লওক। Illusions বুলি কৈছে। Illusion বস্তুটো কি হয়? নথকা বস্তু এটা যদি আপুনি দেখা পায় বুলি ভাবে, হেতু আপোনাৰ illusion হোৱা বুলি কম। এটা common example কি হয় illusionৰ? মৰুভূমিত যে oasis দেখা পোৱা বুলি যে ভাবে, বহুতে দূৰত পানী দেখা পাইছে বুলে, that is an illusion. ঠিক আছে? mirage হোৱা বুলি কয় হেতু। Mirage is a very common example or a very popular example of an illusion. Mirage মানে কি? Mirage দেখা বুলি যেটা কয়, তাৰ মানে generally এটো মৰুভূমিত হয় মানুহৰ। বহুত ৰ'দত বুলে মৰুভূমিত বুলে খুসকাৰি গৈ আছে, যেতিয়া বডিটো এটা ষ্টেট গৈ পাই যত পানীৰ অভাৱ হয়, ডিহাইড্ৰেচন হয়, তেতিয়া বডিটোৱে কিছুমান ব্ৰেইনটোৱে স্পেশালি কিছুমান অদ্ভুত ক্ৰিয়া কৰিব ধৰে। বহুত দূৰত পানী দেখা যেন ব্ৰেইনটোৱে ইনফৰমেশন ফিড কৰিব ধৰে নিজকে। আৰু তেতিয়া আপুনি যদি পানী দেখা পাইছে আৰু আপুনি যদি গৈ আছে পানীৰ পিনে, আপুনি গৈ সেই জায়গাটো পাব গৈ যত আপুনি পানী দেখি আছে, কিন্তু তাতে তাৰপিছত গম পাব পানী নাই। কিয়? কাৰণ তাতে একচুয়ালি পানী নাছিলে, আপোনাৰ জাস্ট ভিজুৱেল ইনফৰমেশন এটাহে পাই আছিলে আপুনি যে পানী আছে চাগে তাতে। এণ্ড দ্যাট ইজ এন ইলিউজন, তাৰমানে একচুৱেলিটি নাছিলে বস্তুটো, আপুনি থকা বুলি দেখা পাই আছে। ক্লিয়াৰ? সো হেতু মিৰাজ বুলি কয়। মিৰাজ ইজ আ কাইণ্ড অফ ইলিউজন। অলৰাইট? স্কিজোফ্ৰেনিয়া হলে মানুহৰ, স্কিজোফ্ৰেনিয়া হলে কি হয়? নথকা বস্তু দেখা পায়, ৰাইট? তেওঁ ভাবিব কাখত মানুহ এজন থিয় দি আছে, তাৰ লগত কথা পাই থাকিব, কিন্তু আপুনি দেখা পাই গম পাব যে কাখত কোনো থিয় নাই, অকলে অকলে কথা পাতি আছে। স্কিজোফ্ৰেনিয়া, ৰাইট? সো দেৰফৰ ইলিউজনটো চকুৰে দেখা বস্তু হয়, আৰু চকুৰে দেখা বস্তুবিলাক আমি ভিজুৱেল বস্তু বুলি কনে নাই। এতিয়া আপুনি ক্লাছটো যে চাই আছে, ক্লাছটো চকুৰে দেখা পাইছে, that is the visual aspect of the class. মই কি কৈ আছো হেতু কানেৰে শুনি আছে, that is the auditory aspect of the class. সেইকাৰণে অডিও ভিজুৱেল এক্সপেৰিয়েন্স বুলি কয় যেতিয়া আপুনি সিনেমা এখন চাই বা ভিডিও এটা চাই আজিৰ দিনত। কিয়? কাৰণ অডিও থাকে শুনিবলে আৰু ভিজুৱেল থাকে চাবলে, অডিও ভিজুৱেল। সো ইয়াতে অডিও বুলি ক'লেতো এইটো সাউন্ড হৈ গ'ল, অডিও ইজ ৰিলেটেড টু সাউন্ড। ডিজিটেল বুলি ক'লে ইট ইজ ৰিলেটেড টু ইলেক্ট্ৰনিক মিডিয়াম, তাতে যিকোনো ধৰণৰ ডিজিটেল বস্তু হ'ব পাৰে, সেইটো ভিজুৱেলো হ'ব পাৰে, অডিও হ'ব পাৰে, এনি কাইণ্ড অফ ডিজিটেল মিডিয়াম। অৰেট্ৰি বুলি ক'লে দিছ ইজ ৰিলেটেড টু স্পীচ। এজন মানুহক যদি মই কওঁ হি ইজ এ গ্ৰেট অৰেটৰ, তাৰমানে কি? তেওঁ ভাষণ দিয়াত খুব ভাল বা স্পীচ দিয়াত খুব ভাল। অৰেট্ৰি বস্তুটো আহে স্পীচৰ লগত। ক্লিয়াৰ? সো ইয়াতে আনসাৰটো হ'ব ভিজুৱেল, বিকজ ইলিউজনটো আমাৰ চকুৰে দেখা বস্তু হয়।
Clear? আৰু দুটামান words একেলগে মই কৈ থৈ দিও আপোনালোকে by the time এই questionটো চাই লওক এই senses-ৰ কথাটো কৈছো হা auditory মনত ৰাখিব auditory বুলি কোৱাৰ লগে লগে audio audible মই যে ক্লাছৰ ষ্টাৰ্টিংত আপোনালোক কেতিয়াবা সুধো am I audible তাৰ মানে আপোনালোকে শুনা পাই আছে না হেতু সুধিছো so auditory audible audio এইবিলাক related to ears কাণৰ লগত জড়িত ঠিক আছে these are all related to the ears কাণেৰে শুনা বস্তু sound by ears ৰ লগত related visual বুলি যেতিয়া কোৱা হয় এটো obviously vision ৰ লগত related right so চকু eyes ৰ লগত related smell to কি বুলি কব smell ৰ যোনটো আমাৰ sense আছে নাকেৰে বস্তু এটা smell কৰিব পাৰো smell টো লব পাৰো শুঙিব পাৰো olfactory বুলি কয় হা old নহয় old নহয় ol ol তাৰ পিছত factory word to olfactory this is related to the nose smell or sense to olfactory sense বুলি কয় তাৰ মানে he has a strong olfactory sense এনেকৈ যদি কয় তাৰ মানে তেওঁৰ smell or sense to খুব strong ঠিক আছে বহুত chef master chef কিছুমান জুনে বহুত ভাল খানা বনায় তেওঁলোকৰ generally olfactory sense to খুব ভাল থাকে smell to পৰা judge কৰে ন কিমানখিনি খানাটো পকাব লাগিব কিমানখিনি বইল কৰিব লাগিব কিমান স্পাইসেস ঢালিব লাগিব সো বহুত শেফ বিলাকৰ olfactory sense টো খুব ভাল থাকে ঠিক আছে নেক্সট one who offers one services without being forced জোৰ নকৰাকৈ তেওঁ যদি নিজে কামটো আগবাঢ়িয়াই কৰিছে তাৰ মানে কি ভলান্টিয়াৰ কৰিছে তাৰ মানে কামটোৰ কাৰণে অলৰাইট তাৰ মানে ভলান্টিয়াৰ কৰিছে কামটোৰ কাৰণে এই যে ভলান্টিয়াৰ বেচ পিন্ধি পেলাই যে কাম কৰে দেখা পায় আপোনাক কিছুমান ইভেন্টছ পাৰ্টি মানুহক তাৰ মানে তেওঁলোকক জোৰ কৰি পঠোৱা নাই তেওঁলোকে নিজে আগবাঢ়িছে আমি সহায় কৰি দিম আমি কৰি দিম ঠিক আছে ভলান্টিয়াৰ ওয়াৰ্ক বুলি কয় হেতু স্কলাৰ মানে কি জুনে কোনবা এটা পাৰ্টিকুলাৰ সাবজেক্ট বা টপিকৰ ওপৰত বহুত পঢ়িছে বহুত তেওঁ হেতুৰ ওপৰত গৱেষণা কৰিছে স্কলাৰ বুলি কোৱা হয় স্কলাৰলি মানুহ altruist জুনে খুব হেল্প কৰে মানুহৰ a humanist basically altruistic person মানুহৰ খুব সহায় কৰে skeptic আপুনি কিবা এটা বস্তু এটা ডাউট কৰে বুলি আজি এষ্ট্ৰলজিক বহুতে ডাউট কৰে ঠিক আছে এষ্ট্ৰলজি হাতৰ ৰেখা চাই পেলে কৈ দিম লাইফত কি হ'ব গৈ আছে বহুতে না মানিব যে কেনেকে হাতৰ ৰেখা চাই কেনে কৰিব লাইফত কি হ'ব কি নহব মই কি কষ্ট কৰিছো কি কষ্ট কৰা নাই হেতুৰ ওপৰতে নিৰ্ভৰ কৰে মোৰ লাইফটো কেনেকৈ হ'ব সো মই নামানো যা সো তেওঁ এই বস্তুক নামানে হে যে নামানে হেতুক skeptical হোৱা বুলি কয় আৰু মানুহজনক তেতিয়া skeptic বুলি কোৱা হয় হেতু বস্তুৰ ক্ষেত্ৰত believer antonym skeptic clear next dash pay too much attention I dash pay too much attention to the stories sentence to অলপ মন দিব হা কি লিখিম ইয়াতে আমাক auxiliary verbs or basis of সুধিছে question to concept to কি ইয়াতে grammar কোনটো concept সুধিছে ইয়াতে auxiliary verbs আৰু sentence to আমাক negative দিছে it's a negative sentence কারণ wasn't বুলি লিখাৰ লগে লগে meaning to কি was not right hasn't মানে has not all right these are called contractions বুলি কয় short format লিখিছে তাৰ মানে right didn't মানে did not আৰু haven't মানে have not so ইয়াতে কোনটো correct হ'ব which one will be right here 4 correct হ'ব ঠিক আছে সবে 4 এগ্ৰি কৰিছে ঝৰ্ণাই অকল 3 কৈছে अर्पणा D that is 4 तो यहाँ पे समझो सिर्फ झरना का आंसर करेक्ट हुआ है यहाँ पे लाइव स्टूडेंट्स में बाकी जो रिकॉर्डेड देख रहे हो आई होप you have been able to get the correct answer why 3 why not 4 yes Anushmita 3 is the answer क्यों 3 why not 4 see understand this আপোনালোকে এটা কনসেপ্ট বুজখা আজি এটা মই ইয়াতে এটা বস্তু বুজাই দি আছো এইটো বস্তু মনত ৰাখিলে আপোনালোকৰ এই auxiliary আৰু main verbৰ মাজত যোনটো ৰিলেচন থাকে এইটো ক্লিয়াৰ হৈ যাব আপোনালোকৰ অলৰাইট আৰু এইটো আপোনালোকক এনেকৈ fill in the blanks বহুতত হেল্প কৰিব sentence error detectionত হেল্প কৰিব sentence improvementত হেল্প কৰিব অলৰাইট বেসিক্যালি এক্সামত মাৰ্কস হেৰুৱাৰ পৰা বচাব আপোনালোকক so understand this verbs students দুটা কাইন্ডৰ থাকে verbs দুইবিধ থাকে হা এটা হৈছে main verbs মানে কেনেকুৱা যেতিয়া আপুনি শব্দটো পঢ়িয়ে কোনটো ক্ৰিয়াৰ কথা পাতি আছো কোনটো অ্যাকশন কোনটো অ্যাক্টিভিটিৰ কথা পাতিছো এটো গম পাই যায় ন দ্যাট ইজ কল্ড দ্য মেইন ভার্ব এক্সাম্পল run তাৰ মানে কোনবা দৌৰি আছে talk কোনবাই কথা পাতিছে ৰাইট jump কোনবাই জপি আইছে এনেকুৱা ওয়ার্ডস বিলাক এটো শব্দটো পঢ়িয়ে আপুনি গম পাই গৈছে যে এটো অ্যাকশনটো কি মাইন্ডত ইমেজটো আহি গৈছে মানুহ এজন জপিওৱা মানুহ এজন দৌৰা মানুহ এজনে কথা কোৱা ৰাইট মানুহ এজনে খুজ কাঢ়িছে বলে walk these are all main verbs খানা খোৱা eat বা একেটা আপুনি বেলেগ ফর্মত লিখক past tenseত লিখক continuous ফর্মত লিখক running লিখক ran লিখক right talking লিখক talked লিখক
Understood? Eat likhok, eaten likhok. It's still a main verb. দ্বিতীয়টো কি? দ্বিতীয় form of verbs to কি? These are called auxiliary or অন্য এটা শব্দ helping verbs. কাৰণ ইহঁতৰ কামটো কি? ইহঁতৰ কামটোৱে হৈছে help কৰা, সেন্টেন্সটো গঠন কৰাত help কৰা, ঠিক আছে? সেন্টেন্সৰ মিনিংটো আৰু অলপ ডিফাইন কৰাটোত help কৰা, ইহঁতৰ কাম হৈছে সহায় কৰা, সো সহায়ক ক্ৰিয়া বা auxiliary verbs. ইয়াতে কেনেকুৱা words বোৰ পাওঁ? ইয়াতে আমি এনেকুৱা words বোৰ পাওঁ, be, been, being, ঠিক আছে? Do, did, does, all right, doing, has, have, had, having. তাৰ বাহিৰে আমি কিছুমান এনেকুৱা words might, may, যোনবিলাকে দি আমি possibility বুজাও, permission খুজো, may I come in, it might rain, এইবিলাক সব auxiliary verbs ত আহে, ঠিক আছে? Now understand this. Verbs ৰ ক্ষেত্ৰত এতিয়া এই auxiliary verbs ৰ এই যে মই লিখিলো has, ঠিক তেনেকে has আৰু কি আছে? has, had, having, had, এইবিলাক words আছে ন? ইয়াতে এই had, has, have, এইকেইটা যেতিয়া লিখে ন, এইকেইটাৰ লগত জেনাৰেলি আমি ইয়াৰ এইকেইটা কি? এইকেইটা auxiliary verbs. আনটো কি টাইপ অফ verbs আছে? মেইন verbs. ইয়াৰ লগত যেতিয়া এটা মেইন verb লিখিম, আমি মেইন verbটোক সদায় তাৰ থাৰ্ড ডিগ্ৰীত লিখো। থাৰ্ড ডিগ্ৰী মানে কি? তাৰমানে ইয়াৰ লগত যদি মই এটা কিবা লিখিব আছে ন, ইয়াৰ পিছত ডাইৰেক্টলি মই কিবা এটা মেইন verb লিখিব আছে ইয়াতে, সাপোজ মই লিখিব খুজিছো the verb sing. Sing is a main verb. গান গোৱা একচনটোৰ কথা কৈ আছো। sing বুলি মই ডাইৰেক্টলি ইয়াত লিখি দিব নোৱাৰো। had sing, has sing, have sing লিখিব নোৱাৰি। ইয়াৰ থাৰ্ড ডিগ্ৰীটো লিখিব লাগিব। থাৰ্ড ডিগ্ৰী মানে কি? এইটোক যদি মই ফাৰ্স্ট ডিগ্ৰী কৈছো, তাৰমানে অৰিজিনেল ৱৰ্ডটো sing, তাৰ past tense ফৰ্মটো কি? sang. This is the second degree, past tense form. Third degree এটা থাকে, past participle form, সেইটো কি? sung. Third degree. বুজি পাইছে? এইটোকে আপুনি লিখিব পাৰিব অকল এইকেইটা words ৰ লগত। had sung, has sung, have sung. আপুনি কেতিয়াও had sang, have sang লিখিব নোৱাৰে। had sing, has sing, have sing লিখিব নোৱাৰে। ফাৰ্স্ট ডিগ্ৰী আৰু সেকেন্ড ডিগ্ৰী লিখিব নোৱাৰি এইকেইটা auxiliary verbs ৰ লগত। লিখি লওক, নোট কৰি লওক যদি এইটোত গণ্ডগোল আছে। আপুনি অকল থাৰ্ড ডিগ্ৰীটোহে লিখিব পাৰিব with these three auxiliary verbs. যদি এইকেইটাৰ পিছত ডাইৰেক্টলি এটা মেইন verb লিখিব লাগিছে, মাজত একো বেলেগ ৱৰ্ড নিলিখাকৈ। আন্ডাৰষ্টুড? বেলেগ লিখিব পাৰিবনে? আপুনি সুধিব পাৰিছে মই সিঙ্গিং লিখিব পাৰো নে নাই? ইয়েস পাৰে। কেতিয়া পাৰিব? ডাইৰেক্টলি নোৱাৰে। যদি আপোনাক এই তিনটা লিখাৰ পিছত মাজত যদি been বুলি দিয়া হৈছে প্লাস been লিখি লৈছে, তাৰ পিছত আপুনি সিঙ্গিং লিখিব পাৰিব। এইটো নিলিখাকৈ আপুনি ing ফৰ্মটো লিখিব নোৱাৰে এইকেইটাৰ লগত। has been singing, had been singing, have been singing এনেকে লিখিব পাৰিব। ক্লিয়াৰ? সো those of you যোনে এই কোৱেশ্চনটোত haven't pay বুলি কৈছিলে, এতিয়া বুজি পাইছে কিয় লিখিব নোৱাৰে? কাৰণ ইয়াতে pay লিখিছে। pay শব্দটো ভাবি চাওক, এইটো মেইন verb, pay, কিবা এটা বস্তু পইচা দিয়া, পে কৰা, ৰাইট? বা ধ্যান দিয়া, মই ধ্যান দিয়া দিছো নে নাই, কিবা এটা বস্তু বেসিক্যালি আপুনি কাৰোবাক দিয়াটো, পে কৰাটো। নাও সি, পে শব্দটো ফাৰ্স্ট ডিগ্ৰী ভাৰ্ব হয়, নৰ্মেল ৱৰ্ডটোৱে পে হয়। ইয়াক পাষ্ট টেন্সত লিখিলে কি লিখে? পেইড লিখে, সেকেন্ড ডিগ্ৰী। ইয়াৰ থাৰ্ড ডিগ্ৰীটো কি? ইয়াৰ থাৰ্ড ডিগ্ৰীটো পেইডে হয়, ইয়াৰ একো বেলেগকে থাৰ্ড ডিগ্ৰী নাই। বেছি কিছুমান ভাৰ্বছৰ মেইন ভাৰ্বছৰ সেকেন্ড ডিগ্ৰী আৰু থাৰ্ড ডিগ্ৰীটো একেই হয়। বুজি পালে? লেখতে একে ধৰণে লিখে। বেলেগ কেছ এনেকে সিঙ্গিংৰ ক্ষেত্ৰত সিং, sang, sang আছে, পেৰ ক্ষেত্ৰত পে, পেইড, পেইডে আছে, বেলেগ পেইডেন বুলি একো শব্দ নাই, ঠিক আছে? সো থাৰ্ড ডিগ্ৰীটো যিহেতুকে ইয়াতে লিখা নাই, আমি কেনেকে ইয়াৰ লগত ডাইৰেক্টলি ইয়াৰ আগত have বা haven't লিখি দিও? বুজি পালে? আন্ডাৰস্টুড? has, have, had লিখিব নোৱাৰে ইয়াতে। ক্লিয়াৰ? ওকে? নেক্সট কোৱেশ্চন। ponderous শব্দটোৰ সিনোনিম সুধিছে। ইয়াতে মই আৰু এটা বস্তু আপোনালোকক কৈ দি আছো, এই এৰৰটো মই ইমান ষ্টুডেন্টছৰ দেখিলো, ৰাইট? তাৰ পিছত মই হেতু স্পেশালি তেওঁলোকক পঢ়াও, আৰু মই ক্লাছ কৰাত এইটো বস্তু পঢ়াওৱে। আৰু তাৰ বাহিৰেও মোৰ দেখি বেয়া লাগে যেতিয়া মই ৰেন্ডমলি কেতিয়াবা কোনবা ষ্টুডেন্টৰ পেপাৰখন পাও ন, কোৱেশ্চন পেপাৰ স্যাৰ মই এটা সলভ কৰিছিলো, মোৰ কাৰেক্ট হৈছে নে কাইন্ডলি চাই দিয়ক। মই এটা বহুত কমন এৰৰ দেখা পাও। যোনবিলাক ষ্টুডেন্টছে কেতিয়া মোৰ পৰা পঢ়া নাই, ডাইৰেক্ট গৈ এক্সাম দি আহিছে, মই সদায় এটা কমন এৰৰ দেখা পাও, এণ্ড দ্যাট ইজ এই এৰৰটো কৰে। চাব হা, এই আগৰ সেন্টেন্সটো যে আছিলে, মই তেনেকুৱা সেন্টেন্স এটাই লিখি আছো। এই এনেকুৱা সেন্টেন্সেস লিখি থৈ আহি যায়, ফিল ইন দ্য ব্ল্যাঙ্কছত এনেকুৱা বস্তু ফিল আপ কৰি থৈ আহি যায়। এৰৰ ডিটেকশ্যনত এইবিলাকত ভুল নাই বুলি কৈ দিব, য'ত নেকি ইয়াতে এটা মেজৰ ভুল হৈ আছে। হোৱাট ইজ দ্য এৰৰ?
ইয়াতে এটা মস্ত ডাঙৰ এৰৰ হৈ আছে, and that error is মই did লিখিছো আৰু তাৰ পিছত আকৌ মেইন ভাৰ্বটোৰ মই past tense form লিখিছো, did paid লাগে মাজত not লিখিছো, ঠিক আছে, বাট মেইন বস্তুটো হৈছে did লিখাৰ পিছত আমি second degree of the main verb লিখিছো। এই যেনেকে মই ক'লো has, had, have ৰ লগত আপুনি অকল third degree of the verb হে লিখিব পাৰিব, মাজত যদি একো বেলেগ word নিলিখাকে লিখিবলগীয়া হৈছে auxiliary verb টো আৰু main verb টো লগালগিকৈ। ইয়াতে did টো এটা auxiliary verb হয় ন, do, did, does, doing এইবিলাক সব auxiliary verbs হয়, helping verb। ইয়াৰ পিছত যেতিয়া আপুনি এটা মেইন ভাৰ্ব লিখিব ন, আপুনি অলৰেডি যদি did বুলিয়ে লিখিছে, do লিখা নাই, does লিখা নাই, doing লিখা নাই, did লিখিছে, past tense হয়, do শব্দটোৰে past tense did, right? এইটো যদি অলৰেডি past tense আছে, আপুনি আকৌ মেইন ভাৰ্বটো past tense লিখিব নোৱাৰে, মনত ৰাখিব। Okay, you cannot write the main verb in the past tense after already having written do in its past tense, did. Clear? She did not বুলি যদি লিখিছে, ইয়াতে কি লিখিব লাগিব? She did not pay attention. এইটোক আপুনি normal first degree ফৰ্মতে লিখিব লাগিব, মনত থাকিব। Clear? এই বস্তুটো আজি শিকি থৈ দিয়ক, লিখি থৈ দিয়ক। Okay, with example লিখি থৈ দিয়ক, যোনটো মই example দিছো। এইটো বহুতে ভুল কৰে, I am sure আপোনালোকে যোনে যোনে ক্লাছ চাই আছে আপোনালোকৰ মাজতো ষ্টুডেন্টস ওলাব যোনে এইটো ভুল কৰে। synonym লাগে for the word ponderous। ponder কৰা মানে কি? এনেতো ponder কৰা বুলি ক'লে কি বুজো? ponder কৰা বুলি ক'লে কিবা এটা বস্তু ভাবি থকা বুজাও, কিন্তু যেতিয়া ponderous বুলি কৈ দিও এইটো মিনিংটো কমপ্লিটলি বদলি যায়। ponderous মানে খুব গধুৰ বস্তু এটা। A ponderous elephant walked down the street। খুব ডাঙৰ হেভি এলিফেন্ট এটা ৰাস্তাত খোজকাঢ়ি গ'ল, সেইটো কৈ আছো, ঠিক আছে। He moved in a ponderous manner, মানুহ এজনৰ কথা কৈছো, তাৰ মানে এনেকে খোজকাঢ়ে যেন তেওঁক দেখি লাগে যে তেওঁ চাগে বহুত কষ্ট কৰি নিজৰ বডি ৱেটটো ক্যাৰি কৰি আছে। অলৰাইট, স্লো মুভ কৰে সেইকাৰণে তেনেকে কোৱা বুজায়। সো সিনোনিম কি হ'ব ইয়াতে? হেভি। ওকে, ponderous মানে হেভি। অলৰাইট, do not confuse the words ponder and ponderous। এটা মিনিং কমপ্লিটলি বেলেগ, আনটো মিনিং একেবাৰে বেলেগ। I think this question we have solved today, right? ठीक है, तो ये तो सॉल्व कर लिया था, तो वापस से इसको सॉल्व नहीं करना है, अगर करना है तो करके देख लो, शॉर्टेस्ट अमाउंट ऑफ टाइम में सॉल्व कर लेना, ठीक है। सो these were all the questions for today। কেনেকুৱা লাগিল ক্লাছটো জনাব কমেন্ট সেকশনত। মই আপোনালোকৰ লগত আজি ক্লাছটোত যিমান পাৰো গোটেইকেইটা কুৱেশ্যনছত যিমানখিনি আপোনালোকক ইম্পৰ্টেণ্ট কেইটামান মই টিপছ দিব পাৰো, যেনেকৈ মই ভইচ চেঞ্জৰ কথা ক'লো, ৰিপৰ্টেড স্পীচৰ কথা ক'লো, সেন্টেন্স চেঞ্জমেন্টৰ কথা ক'লো, সেন্টেন্স ইম্প্ৰুভমেন্টৰ, টেন্সৰ কেইবাটা বস্তু দেখাই দিছো, মই ভাৰ্বছৰ কেইটামান বস্তু দেখাই দিছো। এই বস্তুখিনি আপোনালোকৰ এক্সামৰ MCQ সলভ কৰোঁতে বহুত বেছি ভ্যালুয়েবল ইনফৰমেশন হয়। আৰু আপোনালোকে এইখিনি বস্তু যদি এপ্লাই কৰিব ধৰে, আপোনালোকে দেখিব যে MCQs গ্ৰামাৰ আপোনালোকে খুব ধুনীয়াকৈ সলভ কৰিব পাৰি আছে, ঠিক আছে। মই কেনেকৈ কনসেপ্টটো MCQটো সলভ কৰি লিংক কৰিব লাগে হেতুৰ প্ৰেক্টিছত দেখাই দি গৈছো। সো লেট মি নো কমেন্ট সেকশন কেনেকুৱা লাগিল ক্লাছটো, কোনটো টপিকত আপোনালোকে অসুবিধা পাইছে বা কোনটো টপিকত আপোনালোকৰ কনফিডেন্সটো কম হৈছে বা ভয় কৰে আপোনালোকে কোনবা এটা পাৰ্টিকুলাৰ টপিক তেনেকুৱা যদি আছে আপোনালোকৰ সিলেবাসৰ ভিতৰত, ইংলিছৰ সিলেবাসত, মোক জনাওক কমেন্টছত। মই আপোনালোকৰ সেই কনসেপ্ট কিটাও ক্লিয়াৰ কৰাকৈ সেশন লৈ আহিম। ওকে, তাৰ বাহিৰে মোৰ নিজৰ এটা প্ল্যান আছে, মই কোনকেইটা টপিকস আপোনালোকৰ লগত কভাৰ কৰিম ফৰ দ্য GNM, B.Ed and D.ELEd exams। সো মই সেইকেইটাও কৰি গৈ থাকিম। তাৰ ওপৰত আপোনালোকৰ যদি কিবা পাৰ্টিকুলাৰ টপিকত হেল্প লগা আছে সেইকেইটা মই ডেফিনেটলি ট্ৰাই কৰিম ইনকৰ্পোৰেট কৰিবলৈ উইদিন দ্য প্লেলিষ্ট অফ দিছ সিৰিজ অফ ক্লাसेছ। প্লেলিষ্টটো আপোনালোকে সেভ কৰি ল'ব পাৰে নিজৰ নিজৰ ইউটিউব একাউণ্টত, যাতে আপোনালোকে ইজিলি এক্সেছ কৰিব পাৰে। আৰু নতুন ক্লাছেছ যেতিয়া এড হৈ গৈ থাকে প্লেলিষ্টত, আপোনালোকে যাতে ক্লাছেছবোৰ লাইভ চাব নোৱাৰিলেও কিবা কথাত ৰেকৰ্ডেড কেটলি যাতে চাব পাৰে আৰু এক্সামটোৰ কাৰণে সুন্দৰকৈ প্ৰিপেয়াৰ কৰিব পাৰে। এক্সামত ইংলিছৰ ৱেটেজটো খুব বেছি আপোনালোকৰ, সো মেক শ্যোৰ যে ইংলিছৰ কনচেপ্ট যাতে ক্লিয়াৰ থাকে। ৰাইট, কমেন্ট সেকশনটো আপোনালোকৰ কাৰণে খোলা ৰখা আছে, আপোনালোকে মোৰ লগত কমেন্ট সেকশনৰ মাধ্যমেৰে কমিউনিকেট কৰিব পাৰে যে ক'ত কি অসুবিধা পাই আছে। সেশনটো লাইক কৰি দিব ক্লাছটো এৰি যোৱাৰ আগতে যদি আপোনালোকে ভ্যালু পাইছে এই ক্লাছটোৰ পৰা। সাবস্ক্ৰাইব কৰা নাই চেনেলকে সাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰি দিব পাৰে ভিডিঅ'টো আপোনালোকৰ ভাইটি ভণ্টি দাদা বাবা ফ্ৰেণ্ডছ কোনোবাই যদি প্ৰিপেয়াৰ কৰিছে এই তিনিটা পৰীক্ষাৰ বাবে, GNM, B.Ed, D.ELEd। সো লেট দেম অলসো বেনিফিট ফ্ৰম দ্য ক্লাছ। এণ্ড এগেইন সেশনটো আপোনালোকে যদি ভাল পাইছে লাইক কৰক, শ্বেয়াৰ কৰক আৰু চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব। মোৰ ক্লাছ টাইমিংছ সন্ধিয়া 5টা বজাত, সোমবাৰ, বুধবাৰ, শুক্ৰবাৰ, মানডে, ৱেডনেছডে এণ্ড ফ্ৰাইডে আপোনালোকে লাইভ জইন কৰিব পাৰে 5 PM অনলি অন আদা 24/7 নৰ্থ ইষ্ট। ষ্টে টিউনড, লগ পাম নেক্সট ক্লাছত। পঢ়াৰ বাবে আড্ডা, সফলৰ বাবে আড্ডা, ইংৰাজীৰ বাবে শুভম ছাৰ। আনটিল নেক্সট ক্লাছ, টেক কেয়াৰ, সি ইউ সুন।